Guys, welcome my channel, Bishnu bhai. Bolok aji jehetu kati bihu hokolu loke hubeccha thakile. Aru ami tetiyai kheti kora asil aploke tu gom pae gaoliya manu ami jehetu. Aru gaot kheti korisilu. Gotike eta aji dhan kene koa hoise ami sabole jao. Logote aji amar jitu porompora dhanoni sabole gole amar ki ki lage eya sok hatot loi loisu. Ada loisu. Aru eneke ada subai subai guti dhanoni sai buli amar আকপা এটো পৰম্পৰা চলি আহিছে মোৰ লগত আজি গৈছে ৰাজেনদা ইয়া ৰাজেনদাও যায় ৰাজেনদা হাই কৈ দিও হাই ৰাজেনদাও পঠালে যায় একো নাই ৰাজেনদাও যায় ইয়া ৰাজেনদাও আপুনি কি কি লৈছে আদা নিমখ আজি আমি সকলে যে পঠালে যাম বলক ভিডিওটো আৰম্ভ কৰো ভিডিওটো লাষ্ট লৈকে যাব যি অকল মোৰ নতুন ফ্ৰেন্ড আছে মোৰ ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰি ল'ব বলক ভিডিওটো আৰম্ভ কৰো কাতি বিহু আজি তুলসীৰ তলত সকলোৱে চাকি জ্বলাব আৰু সৰু সৰু ল'ৰা ছোৱালী আহি তুলসীৰ তলত চাকি জ্বলাই প্ৰাৰ্থনা কৰে গায় আৰু প্ৰসাদৰো ব্যৱস্থা হয় এইটো এটা মানে আমি সৰুতে এটা এইটো আমিও গৈছিলোঁ গাঁৱৰ ঘৰে ঘৰে আজিকালি যিহেতু যাওঁ যদিও খুব কম কিন্তু আহিব গধূলি আপোনালোকক দেখুৱাম বাৰু আৰু আমাৰ ৰাজেনদা আহি আছে লগে লগে ৰাজেনদাটো পথাৰ আমাৰ ওচৰতে আছে ৰাজেনদাও চাব হয় নাই কাতি বিহু পথাৰলৈ আহিছিলোঁ আপোনালোকক এতিয়া দেখুৱাম আমাৰ পথাৰ আপোনালোক পথাৰলৈ যাওঁ মই আহি আহি এতিয়া পথাৰ পালোহি এয়া আমাৰ ধান ওলাই আছে এয়া ক'ৰবাত ওলাইছে ক'ৰবাত নাই ওলোৱা বাৰু ক'ৰবাত ওলাইছে ক'ৰবাত নাই ওলোৱা তাৰপিছত এইফালে আকৌ এয়া ক'ৰবাত নাই ওলোৱা কিন্তু ওলাইছে এতিয়া যিহেতু ধানে গেৰ ফলা সময় এতিয়া ধানত গেৰ ধৰাৰ পিছত ধান ওলাবলৈ আৰম্ভ কৰিব ইয়াৰ পিছৰ পৰা তাৰপিছত আমাৰ এই ধান পকিব আমি পূৰঠ হ'ব আমাৰ বছৰেকৰ যিটো উপাৰ্জন ধানত আমাৰ মেইন খেতিটোৱে হ'ল প্ৰধান খেতি ধান খেতি এয়াই হোৱাগৈ নাই আমাৰ এয়া পথাৰ চুক মোৰ পিছফালে চাৰিওফালে আপোনালোকক দেখুৱাইছে ৰ'দটোৱে বৰ বেছিকৈ চকুত ধৰিছে বাৰু ধান ওলাইছে অলপ অলপ সম্পূৰ্ণ হোৱাগৈ নাই আৰু ওলাবলৈ বাকী আছে পানী হৈছে ন আমাৰ নাই বাৰু কম আছে দদাতে অলপ আছে বাকী ঠিকে আছে আমাৰ পথাৰৰ এতিয়া ধান চাই হৈ গ'ল এতিয়া আৰু এখন অন্য পথাৰ আছে তালৈ যাব লাগে তালৈ যাম তালৈ যোৱাৰ আগতে এটা কথা কৈ থৈ যাওঁ কথাটো মানে কি বিহু আমাৰ অসমীয়াৰ আৱেগ হয় বিহু তিনিটিয়ে সকলোৱে জানে গতিকে কাতি বিহুত আমি এনেকৈ সকলোৱে পথাৰলৈ যাওঁ যেতিয়া গোটেই বছৰটো আমি আচলতে প্ৰথমতে যিদিনাখন আমি খেতিত নামো খেতিত নমাৰ পিছৰ পৰা আজিহে আমি গম পোৱা যায় যে আজি দিনটোতহে আমাৰ গোটেই খেতিটো কৰোঁতে আমাৰ কি ফলাফল আমি লাভ কৰিছোঁ
ধান সকলোৱে আজি দিনটোত গম পায় আৰু পথাৰলৈ আজি সকলো আহে। এয়া চব ইয়াৰ আহি আছে ৰাইজ ইজন এজন দুজনকৈ। এতিয়া গোটেই পথাৰত সকলোৱে চাকি বন্তি জ্বলাব, আমি সোনকালে আহিলোঁ গতিকে মই অলপ দেৰিকৈ ওচৰতে এখন পথাৰ আছে তাতে জ্বলাম বাৰু। পানী এইবাৰ পথাৰত বহুত পানী পানী হৈ আছে, দেখিছে নাই আপোনালোকৰ পানী বহুত। গতিকে তাৰ মাজতে আৰু যি হৈছে ফাইনেলি মোৰ ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ। আৰু মোৰ যিসকলে মোৰ ভিডিঅ'টো চাই আছে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যিসকল মোৰ নতুনকৈ ফ্ৰেণ্ড আছে। আৰু সকলোলৈকে কাতি বিহুৰ বহুত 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 শুভকামনা আপোনালোকলৈ জনালোঁ। বছৰটো ভালে কুশলে যাওক সকলোৰে, তাৰে কামনা কৰি বাই বাই।